নমস্কার বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ বাবে এটি মাংসৰ ৰেচিপি লৈ আহিলোঁ। খুব জুতি লগা এই মাংসবিধ খাবৰ কাৰণে আপোনালোকে এনেকৈ যদি বনোৱা নাই এবাৰ বনাই খাই চাব পাৰে। ৰেচিপিটো আপোনালোকে এবাৰ ঘৰত নিশ্চয় ট্ৰাই কৰিব। ক্ৰীমৰ সৈতে ৰন্ধা মুৰ্গীৰ মাংস, তেন্তে আহকচোন এই ৰেচিপিটো কেনেকৈ বনাইছোঁ চাই লওঁ। ইয়াৰ বাবে মাংস 1 কেজি ল'ব, পিঁয়াজ 2টা ল'ব, মিহিকৈ কাটি ল'ব, নহৰু 1টা, বাকলি কুচাই খুন্দি ল'ব, আদা 1 টুকুৰা খুন্দি ল'ব, কাজু 4টামান পেষ্ট বনাই ল'ব, জলকীয়া গুড়ি, জিৰা গুড়ি ল'ব, গোটা জিৰা, গোটা ধনিয়া, ইলাচি, লং আৰু দালচেনি কেইটা শুকানে ভাজি গুড়ি কৰি ল'ব লাগিব, আৰু আমুল ক্ৰীম লাগিব, জালুকৰ কেইটামানো ল'ব লাগিব শুকান মছলাখিনিৰ লগত। মছলাখিনি প্ৰথমতে শুকানে ভাজি ল'ব আৰু তাৰপিছত খুন্দনাত খুন্দি ল'ব। বেছি গুড়ি কৰিব নালাগে। মাংসখিনি নিমখ আৰু হালধিৰে সানি আধা ঘণ্টা ঢাকি ৰখা হৈছে। কেৰাহী এটা গৰম হ'বলৈ দিব আৰু তাত প্ৰয়োজনমতে সৰিয়হৰ তেল দি দিব, তেজপাত দিব আৰু কাটি লোৱা পিঁয়াজ 2টা দি দিব, খুন্দি লোৱা আদা নহৰুখিনি একেলগতে দি পিঁয়াজ আদা নহৰু ধুনীয়া গোন্ধ ওলোৱালৈকে ভাজিব লাগিব। কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু জিৰা গুড়িখিনিও একেলগতে দি দিব আৰু 1 মিনিটমান সময় ভাজি ল'ব। মছলাখিনি জ্বলি নাযাবৰ কাৰণে অলপমান পানী যোগ কৰি দিব আৰু লৰাই লৰাই অলপ সময় ভাজিব লাগিব। মছলাখিনি যেতিয়া ভজা হ'ব তেতিয়া আগতে নিমখ হালধি সানি ৰখা মাংসখিনি দি দিব। মাংসখিনি দি লৰাই লৰাই কিছু সময় ভাজিব লাগিব। লৰাই লৰাই মাংসখিনি কিছু সময় ভাজিব, তাৰপিছত পানী ছটিয়াই দিব। পানী ছটিয়াইও লৰাই লৰাই 5 মিনিটমান ভাজিব লাগিব। এতিয়া খুন্দি লোৱা কাজুখিনি দি দিব। কাজুখিনি দি 2-3 মিনিট লৰাই লৰাই ভাজিব। এতিয়া জোখমতে পানী যোগ কৰি দিব আৰু মাংসখিনি ভালকৈ মিহলাই ল'ব। ঢাকনিখন লগাই দিব 5 মিনিটৰ কাৰণে, যাতে মাংসখিনি ভালকৈ সিজি যায়। ঢাকনিখন গুচাই এবাৰ মিহলি কৰি ল'ব। তাৰপিছত শুকানে ভাজি গুড়ি কৰি লোৱা মছলাখিনি দি দিব আৰু মিহলি কৰি ল'ব। মছলাখিনি দিয়াৰ পিছত 5 মিনিটমান উতলাব। একেবাৰে শেষত 1 চামুচ ক্ৰীম দি দিব। আপোনালোকে ইচ্ছা কৰিলে বেছিকৈও ক্ৰীম যোগ কৰিব পাৰিব। ক্ৰীম দিয়াটো আপোনালোকৰ নিজৰ পচন্দৰ কথা, ইচ্ছা কৰিলে বেছিকৈ দিব। ক্ৰীমখিনি দিয়াৰ পিছত অলপ সময় ঢাকি ৰাখিব আৰু তাৰপিছত নমাই গৰমে গৰমে পৰিৱেশন কৰিব আৰু পৰিৱেশনৰ সময়তো অলপমান ক্ৰীম দি পৰিৱেশন কৰিব। মোৰ এই ক্ৰীমৰ সৈতে ৰন্ধা মুৰ্গীৰ মাংসৰ ৰেচিপিটো চাই যদি আপোনালোকে ভাল পালে তেন্তে প্লিজ ভিডিঅ'টোক এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু এতিয়ালৈকে যদি মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, বেল আইকনটো প্ৰেছ কৰিব। পুনৰ এটি নতুন ৰেচিপিৰ সৈতে আপোনালোকৰ ওচৰত উপস্থিত হ'ম। আজিলৈকে আহিছোঁ, ধন্যবাদ।